স্মার্ট মিটার বন্ধ করক, স্মার্ট মিটার বন্ধ করক, শক্তি মন্ত্রী মুর্দাবাদ, শক্তি মন্ত্রী মুর্দাবাদ, শক্তি মন্ত্রী মুর্দাবাদ, স্মার্ট মিটার বন্ধ করক, দিছিল হায় হায় স্মার্ট মিটার বন্ধ করক, স্মার্ট মিটার বন্ধ করক, শক্তি মন্ত্রী মুর্দাবাদ, শক্তি মন্ত্রী মুর্দাবাদ, শক্তি মন্ত্রী মুর্দাবাদ, স্মার্ট মিটার প্রত্যাহার দাবি বন্ধ করক, শক্তি মুর্দাবাদ, শক্তি বিভাগ মুর্দাবাদ, এপিডিসিএল মুর্দাবাদ, এসিএমএস লং লিভ, এসিএমএস লং লিভ, মই মেকিপুৰ বাগিচাৰ ইউনিয়নৰ সম্পাদক হিচাপে এচিএমএছ যিটো কয় শ্বৰ্ট ফৰ্মত এচিএমএছ মেকিপুৰ প্ৰাইমেৰী ইউনিটৰ সম্পাদক হিচাপে আমি ৰাইজৰ যিটো অভাৱ অভিযোগ দেখি আছোঁ স্মাৰ্ট মিটাৰক লৈ আমাৰ মানুহে 8 ঘণ্টা কামত যায় মানে ৰাতিপুৱা 8টা বজাত কামত যায় 4টা বজাত কামৰ পৰা আহে আজি এই মানে ঠাণ্ডা দিনত এতিয়া ৰাতি যেতিয়া পিছবেলা 4টা বজাত ছুটি হয় যেতিয়া ঘৰলৈ আহে তেতিয়া আন্ধাৰ দেখা পায় মানে আন্ধাৰ হৈ যায় তো এই স্মাৰ্ট মিটাৰত একটা ছিষ্টেম আছে যে আপোনাৰ যদি বেলেঞ্চ লাগিলে তো আপোনাৰ লাইন অট'মেটিক কাট খাই যায় আৰু শ্ৰমিকগৰাকী বাগানৰ পৰা ঘৰত আহি দেখে যে অন্ধকাৰ ঘৰ দুৱাৰ অন্ধকাৰ হৈ থাকে তো এই তেনে ক্ষেত্ৰত অকণমান দিগদাৰ হয় অকণমান দিগদাৰ নহয় বহুত জটিল সমস্যাৰ সন্মুখীন হ'ব লগা হয় দুচাৰ নম্বৰ এই গ্ৰীষ্মকালীন যিটো গৰম এইবাৰ যিটো অতিপাত গৰমৰ ছিজনতো বাগিচাত মানুহে কামত যোৱাৰ পিছত ঘৰত আহি দেখে যে মানে ধৰি লওক লাইন কাটা আছে তো আমাৰ মানুহৰ মই এটা কথা ক'ম মই এই বিদ্যুৎ বিভাগক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে ধৰি লওক আমাৰ মানুহৰ দিনজোৰা হাৰ্ড পৰিশ্ৰম কৰাৰ বিনিময়ত মাত্ৰ 250 টকা দৰমহা পায় তেওঁলোকে 250 টকা ইনকমত 250 টকা ইনকমত তেওঁলোকৰ মানে একাউণ্টছত পইচা ৰাখিব পাৰিলেহে ধৰি লওক এই অনলাইন পে'মেণ্ট হ'ব স্মাৰ্ট মিটাৰৰ পে'মেণ্ট হ'ব আমাৰ মানুহৰ কীপেড মোবাইল যিটো যে মানে 800-900 টকাত পায় এই কীপেড মোবাইলো কিনিবলৈ আজিৰ দিনত সমৰ্থ নাই যি মানে যিহে বস্তুৰ বয় বস্তুৰ দাম হৈ আছে আমাৰ যিটো মানে ইয়াত সাপ্তাহিক বজাৰ আছে ইয়াত সাধাৰণ ভুলটোৰ দাম 80 টকা ভেন্দিৰ দাম 80 টকা প্ৰত্যেকটা বস্তুৰ দাম 80 টকা এই 80 টকা 250 টকা পইচা পাই গোটেই সপ্তাহ দিনৰ কাৰণে বজাৰ কৰিবলৈ যেতিয়া যায় তো মানে 1000 টকাতকৈ বেছি এই বজাৰতে যায় তাৰপিছত চাউল পাত এইবোৰ আছে ল'ৰা ছোৱালী পঢ়া লিখাৰ মানে খৰচ এটা আছে তো এইবোৰৰ কাৰণে আমাৰ মানুহে বহুত সমস্যাৰ সন্মুখীন হৈছে আমি অসম চাম মজদুৰ সংঘ এক সিদ্ধান্তত উপনীত হৈছোঁ যে স্মাৰ্ট মিটাৰৰ পৰিৱৰ্তে আমাক আগৰ নিচিনা যি ডিজিটেল মিটাৰ আছিলে এই ডিজিটেল মিটাৰ দিয়ক আমাৰ মানুহেতো কোনোদিন বিল নিদিওঁ বুলি নাই কোৱা আমাৰ শ্ৰমিকৰ বিল মানে দুই একজনৰ বহুত বেলেঞ্চ আছিলে কিন্তু পি এফৰ এডভান্স লৈও বিল পৰিশোধ কৰিছে আজি বিদ্যুৎ বিভাগে ক'ব নোৱাৰে যে চাহ শ্ৰমিকৰ মানে চাহ শ্ৰমিকসকলে এই বিদ্যুৎ ব্যৱহাৰ কৰে আৰু বিল নিদিয়ে বুলি গতিকে এই স্মাৰ্ট মিটাৰক আমি প্ৰতিবাদ কৰিছোঁ আৰু আমাৰ শ্ৰমিকৰ সুৰক্ষা দিয়াৰ খাতিৰত আমাৰ অসম চাহ মজদুৰ সংঘ আছে গতিকে এইটো এটা আমাৰ চাহ শ্ৰমিকৰ জ্বলন্ত সমস্যা এই সমস্যা যেতিয়ালৈকে দূৰ নহয় তেতিয়ালৈকে আমাৰ এই আন্দোলন মানে অব্যাহত থাকিব আজি মই বিদ্যুৎ বিভাগক এক অনুৰোধ জনাম যে ছ'চিয়েল মাধ্যমৰ যোগেদি অনুৰোধ জনাম যে আমাৰ এই সমস্যা অতি শীঘ্ৰে দূৰ কৰক ইয়াৰ অন্যথা আমি ইয়াতকৈ বহল ভিত্তিত আমি আন্দোলন কৰিবলৈ কাৰণে বাধ্য থাকিম আজি প্ৰতিবাদী কাৰ্যসূচী স্মাৰ্ট মিটাৰৰ কাৰণে লৈছোঁ এই স্মাৰ্ট মিটাৰটো মানে আমাৰ বাগিচা অঞ্চলত এই দুখীয়া শ্ৰেণী ৰাইজৰ কাৰণে বৰ মানে সমস্যাৰ সন্মুখীন হৈছে সেই হিচাপে আমি বাগিচাৰ মানে শ্ৰমিক সংঘৰ মানে কাৰ্যালয়ত আমাৰ আলোচনা হৈছিল এই শ্ৰমিক কাৰ্যালয়ত আলোচনা হোৱাৰ পাছত আমাৰ বাগিচা ইউনিয়নৰ সম্পাদক শ্ৰী দেৱেন্দ্ৰ ডাঙৰীয়া এইটো মন্তব্য ৰাখিছিল যে আমি বাগিচাই আমি স্মাৰ্ট মিটাৰৰ পৰা ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিব লাগে সেই হিচাপত আমি আজি ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু আমাৰ এই যদি আমাৰ যিটো ধৰ্ণা কাৰ্যসূচী এই ধৰ্ণা কাৰ্যসূচী প্ৰথমবাৰৰ বাবে আমি বাগিচা কৰিছোঁ যদি পৰৱৰ্তী কাৰ্যকালত বাগিচাবিলাকত যদি স্মাৰ্ট মিটাৰ ওপৰত APDCLয়ে কোনো ধৰণৰ সিদ্ধান্ত নলয় তেতিয়া আমি পৰৱৰ্তী কাৰ্যকালত আমি স্মাৰ্ট মিটাৰ ওপৰত বৰ জংগী এটা আন্দোলন কাৰ্যসূচী গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম আৰু তেখেতে মানে তেখেতে APDCL মানে যদি কেনেবাকৈ মিটাৰৰ ওপৰত
অতি সহজে অতি সোনকালে শীঘ্রে যদি এই এপিডিসিএল মিটারের উপর কোনো ধরনের যদি সিদ্ধান্ত গ্রহণ নকরে তেতিয়ালে কোনোবা যদি আমি স্মার্ট মিটারক লৈ মানে নিজে নিজে যাতে মানে খুলিবলৈ বাধ্য হম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।